নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। এজন মানুহৰ ভৰিৰ গঠনৰ পৰা জানিব পৰা যায় যে মানুহজন ধনী হ'ব নে দুখীয়া হ'ব, তেওঁলোকৰ ভৱিষ্যত কেনেকুৱা হ'ব। পুৰুষ বা মহিলাৰ দাঁতৰ মাজত যদি সুৰুঙা থাকে তেন্তে তেওঁলোকৰ ভাগ্য কেনেকুৱা হয়। যিসকল পুৰুষৰ দাড়ি নগজে তেওঁলোকৰ ভৱিষ্যত কেনেকুৱা হয়, এই সকলো কথা জানিবলৈ আপুনি ভিডিঅ'টো শেষ পৰ্যন্ত চাই যাব। পুৰাণৰ ভিতৰত ভৱিষ্যত পুৰাণ অন্যতম গুৰুত্বপূৰ্ণ গ্ৰন্থ। ভৱিষ্যত পুৰাণত ভৱিষ্যতে হ'বলগীয়া ঘটনাৱলীৰ কথা উল্লেখ আছে। ভৱিষ্যত পুৰাণত বহু ৰজা মহাৰজাৰ জন্মৰ পূৰ্বেই তেওঁলোকৰ কথা লিখা হৈছিল। ভৱিষ্যত পুৰাণত 50,000 শ্লোক আছিল, কিন্তু বৰ্তমান 14,000 শ্লোকহে উপলব্ধ। বাকী 37,000 শ্লোক কি হ'ল সেই তথ্য কাৰো ওচৰত নাই। এই সকলো শ্লোকত ভৱিষ্যতত হ'বলগীয়া বহু ঘটনাৰ ৰহস্য লুকাই আছে। আজিৰ ভিডিঅ'টোৰ জৰিয়তে ভৱিষ্যত পুৰাণত উল্লেখ থকা কিছু ৰহস্যৰ কথা আপুনি জানিব পাৰিব। শৰীৰৰ কি অংগত কেনেকুৱা হ'লে আমাৰ ভৱিষ্যতৰ কি সংকেত বহন কৰে, সেই কথা আপুনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তেই জানিব পাৰিব। প্ৰিয় দৰ্শক, আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ সংযুক্ত হৈছে তেন্তে অনুগ্ৰহ কৰি চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি লওক, যাতে পৰৱৰ্তী সময়ত আমাৰ এই ধৰণৰ নতুন নতুন জ্ঞান সমৃদ্ধ ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপুনি নটিফিকেশ্যন লাভ কৰে। প্ৰিয় দৰ্শক, আপুনিও চাগে মন কৰিছে, সকলো ব্যক্তিৰে জন্মৰ পৰাই শৰীৰৰ ক'ৰবাত নহয় ক'ৰবাত তিল নহ'লে মাহ থাকে। ভৱিষ্যত পুৰাণত তিল বা মাহক মানুহজনৰ ভৱিষ্যত আৰু ভাগ্যৰ লগত সম্পৰ্ক আছে বুলি বৰ্ণনা কৰা হৈছে। মানুহৰ শৰীৰত থকা তিলে মানুহজনৰ আৰ্থিক অৱস্থাৰ বিষয়ে বুজায়। শৰীৰৰ কিছু অংগত থকা তিলে ব্যক্তিজনৰ জীৱনৰ প্ৰেমৰ সংকেতো দিয়ে। শৰীৰৰ ক'ত তিল থাকিলে কি হয় প্ৰথমে সেই কথা জানি লওঁ আহক। এক, সমুদ্ৰ শাস্ত্ৰ অনুসৰি সোঁগালত তিল থাকিলে ব্যক্তিৰ জীৱন প্ৰেম আনন্দৰ মাজেৰে অতিবাহিত হোৱা বুজায়। শাস্ত্ৰ অনুসৰি যি মানুহৰ সোঁগালত তিল থাকে তেওঁলোকৰ বিবাহৰ পিছতো মৰম ভালপোৱা বহুত বেছি থকা দেখা যায়, আৰু বিবাহৰ পিছতো তেওঁ জীৱনসংগীৰ লগত প্ৰেমিক বা প্ৰেমিকাৰ দৰেই জীৱন কটায়। নম্বৰ দুই, বাওঁগালত তিল থাকিলে জীৱনলৈ মাজে সময়ে দুখ আহে আৰু কেতিয়াবা কেতিয়াবা বিশ্বাসঘাতকতাৰ বলি হোৱাও দেখিবলৈ পোৱা যায়। নম্বৰ তিনি, সমুদ্ৰ শাস্ত্ৰ অনুসৰি যি মানুহৰ সোঁচকুৰ ওচৰত তিল থাকে সেই মানুহৰ দাম্পত্য জীৱন সুখৰ হয়, তেওঁৰ জীৱন প্ৰেম ভালপোৱাৰে ভৰি থাকে। নম্বৰ চাৰি, সমুদ্ৰ শাস্ত্ৰ অনুসৰি যি মানুহৰ বাওঁ চকুৰ ওচৰত তিল থাকে সেই ব্যক্তিৰ দাম্পত্য জীৱনত বাৰে বাৰে অশান্তি হৈ থাকে, বিবাহিত জীৱন কাজিয়াৰ মাজেৰেই পাৰ হৈ থাকে, কোনোবা নহয় কোনোবা দিশত তেওঁ আৰ্থিক অভাৱৰ সন্মুখীন হ'বলগীয়া হয়। নম্বৰ পাঁচ, শাস্ত্ৰ অনুসৰি হাতত তিল থকাটো বহুত শুভ বুলি মনা হৈছে। যদি কোনো মানুহৰ সোঁহাতৰ তলুৱাত তিল থাকে তেনেহ'লে সেই মানুহজন সাহসী আৰু সৎ বুলি বুজায়, বিবাহিত জীৱন তেওঁৰ আনন্দময় হয়। অৰ্থৰ ক্ষেত্ৰত কিছু কষ্ট কৰিবলগীয়া হয় যদিও অলপ কষ্ট কৰিলেই অধিক উপাৰ্জন হয়। যদি কোনো মানুহৰ বাওঁহাতত তিল থাকে তেনে মানুহৰ দাম্পত্য জীৱন বৰ বেছি সুখদায়ক নহয়, বহু সমস্যাৰ মাজত সংসাৰ আগবঢ়াবলগীয়া হয়। মাজে মাজে বিবাহিত জীৱনক লৈও হতাশ হৈ পৰা দেখা যায়, কিন্তু এওঁলোক আৰ্থিকভাৱে শক্তিশালী হোৱা দেখা যায়। নম্বৰ ছয়, শাস্ত্ৰ অনুসৰি ওঠত তিল থকাটো অশুভ। ওঠত তিল থকা ব্যক্তিৰ প্ৰেম সফল হ'ব নোৱাৰে বা বহু সময়ত প্ৰেমত কষ্ট পোৱা দেখা যায়। অৰ্থ উপাৰ্জনৰ ক্ষেত্ৰত তেওঁলোকে বহুত বেছি গুৰুত্ব দিয়ে, সামাজিক ক্ষেত্ৰত তেওঁলোকে সন্মান বুটলিবলৈ সক্ষম হয়। নম্বৰ সাত, সমুদ্ৰ শাস্ত্ৰত মূৰত তিল থকাটো অশুভ বুলি মনা হৈছে। এনে ব্যক্তিয়ে বহু ধন উপাৰ্জন কৰে যদিও খৰচৰ মাত্ৰাও তেওঁৰ অধিক হয়। ভৱিষ্যত পুৰাণত ব্ৰহ্মাদেৱে কৈছে যে এজন মানুহক সম্পূৰ্ণকৈ জানিবলৈ হ'লে মানুহজনৰ হাত, দাঁত, নখ, কাণ, দাড়ি আৰু চুলিৰ ফালে ভালকৈ মন কৰিব লাগে। এই অংগবোৰে মানুহজনৰ স্বভাৱ চৰিত্ৰৰ কথা ভালদৰে বুজাই দিয়ে। প্ৰিয় দৰ্শক, আহক এই অংগবোৰে মানুহৰ স্বভাৱৰ বিষয়ে কি কয় এইবাৰ সেই কথা জানি লওঁ। নম্বৰ এক, যদি কোনো মানুহৰ ভৰিৰ তৰ্জনী আঙুলি বুঢ়া আঙুলিতকৈ দীঘল হয় তেনে মানুহৰ আৰ্থিক দিশ খুবেই সবল হয়, ভৱিষ্যতে অধিক ধনবান হোৱা দেখা যায়। ইয়াৰ উপৰিও দাম্পত্য জীৱনো তেওঁৰ অধিক সুখময় হয়। নম্বৰ দুই, যি ব্যক্তিৰ ভৰি কোমল,
ডাঙৰ আৰু অলপ ৰঙা বৰণৰ হয়, তেনে ব্যক্তিয়ে সকলো দিশতে সুখ সুবিধা লাভ কৰিব পাৰে। এনে ব্যক্তিৰ জীৱন বহুত সুখদায়ক হয়। নম্বৰ তিনি, যি মানুহৰ ভৰিৰ বুঢ়া আঙুলি বেছি ডাঙৰ বা মোটা হয় সেই মানুহৰ ভাগ্য বেয়া হয়। হাজাৰ কষ্ট কৰিলেও ভাগ্যই তেওঁক লগ নিদিয়ে। সফলতা পোৱাৰ ক্ষেত্ৰত তেওঁ বহুত কষ্ট কৰিবলগীয়া হয়। নম্বৰ চাৰি, যদি কোনো ব্যক্তিৰ ভৰি বগা, শুকান বা ভঙা নখৰ হয়, আঙুলিৰ গঠন এক সমান নহয়, তেনে ব্যক্তিয়ে জীৱনত বহুত সমস্যাৰ সৈতে যুঁজিবলগীয়া হয়। গোটেই জীৱন অৰ্থৰ অভাৱত ভুগিবলগীয়া হয়। নম্বৰ পাঁচ, যি মানুহৰ ভৰিৰ কনিষ্ঠ আঙুলিটো মাটিত নালাগে, তেনে ব্যক্তি বহুত বেছি ধনী হোৱা দেখা যায়। দাম্পত্য জীৱন তেওঁৰ সুখময় হয় আৰু সামাজিক ক্ষেত্ৰত অধিক মান সন্মান তেওঁ বুটলিব পাৰে। নম্বৰ ছয়, যি মানুহৰ ভৰিত নোম নগজে, তেনে মানুহ জীৱনত কেতিয়াও ধনী হ'ব নোৱাৰে। জীৱনত তেওঁ বহুত সংঘৰ্ষ কৰিবলগীয়া হয়। এনে মানুহে কেতিয়াও ভাগ্যৰ সহায় লাভ নকৰে। জীৱনত বহুত কষ্টৰ বলতহে উন্নতি কৰিব পাৰে। নম্বৰ সাত, যি মানুহৰ পেটত বেছি চৰ্বি হয় তথা পেটটো যদি গোলাকাৰ হয়, সেই মানুহে খুব সহজেই ধন উপাৰ্জন কৰে আৰু সোনকালে ধনী হৈ পৰে। এনে মানুহে অলপ কষ্ট কৰিলেই বহুত বেছি সফলতা লাভ কৰিব পাৰে। নম্বৰ আঠ, যি মানুহৰ পেট দীঘল আৰু পাতল হয়, এনে মানুহে দৰিদ্ৰতাৰ মাজেৰে সময় পাৰ কৰিবলগীয়া হয়। এনে মানুহে অধিক ভোজন কৰি ভাল পায়। নম্বৰ ন, পুৰুষৰ কাৰণে বহল আৰু ডাঙৰ কান্ধ বহুত শুভ বুলি মনা হয়। নম্বৰ দহ, যদি কোনো মানুহৰ নাভি গোল আৰু দ হয়, এনে মানুহে অনবৰতে ভাগ্যৰ সহায় লাভ কৰে। এইসকল ব্যক্তিৰ ঘৰ ধন সোণেৰে উপচি থাকে। অৰ্থৰ সমস্যা তেওঁলোকৰ জীৱনত কেতিয়াও নাহে। নম্বৰ এঘাৰ, সৰু নাভিৰ ব্যক্তিয়ে জীৱনত অৰ্থৰ অভাৱত ভুগি থাকে, কিন্তু এনে ব্যক্তিৰ বিবাহৰ পিছত জীৱন সুখময় হয় বুলি কোৱা হৈছে। নম্বৰ বাৰ, দীঘল ডিঙি থকা মানুহে সদায় সমস্যাৰ মাজত সোমাই থাকে। নম্বৰ তেৰ, সৰু ডিঙি আৰু সাধাৰণ দীঘল ডিঙি থকাটো শুভ বুলি কোৱা হয়। এনে মানুহ ধনী হোৱাৰ উপৰিও সমাজত এনে মানুহৰ সন্মান বৃদ্ধি পায়। চৈধ্য, যদি কোনো মানুহৰ হাতৰ তলুৱা দ হয়, তেনে মানুহে পিতৃৰ ফালৰ পৰা কোনো ধন সম্পত্তি লাভ নকৰে। নম্বৰ পোন্ধৰ, যি ব্যক্তিৰ তলুৱা ওখ হয়, সেই ব্যক্তিয়ে সদায় দান দক্ষিণা কৰি ভাল পায়। এনে মানুহ বহুত মৰমীয়াল হয়। নম্বৰ ষোল্ল, যি মানুহৰ ভৰিৰ তলুৱা অলপ হালধীয়া হয়, তেনে মানুহৰ চৰিত্ৰ বৰ বেছি ভাল নহয়। এনে মানুহ ৰোগীয়া হয়। সমুদ্ৰশাস্ত্ৰত মানুহৰ চকুৰ বিষয়েও বহু কথা কোৱা হৈছে। সমুদ্ৰশাস্ত্ৰ অনুসৰি পুৰুষৰ সোঁ চকু লৰিলে সেয়া শুভ বুলি বিশ্বাস কৰা হয়, কিন্তু মহিলাৰ যদি সোঁ চকু লৰে সেয়া অশুভ লক্ষণ বুলি মনা হৈছে। মহিলাৰ বাওঁ চকু লৰাটো অতি শুভ লক্ষণ। মহিলাৰ বাওঁ চকু লৰিলে বুজিব যে আপোনাৰ ঘৰত কিবা এটা শুভ হ'বলৈ গৈ আছে। যদি পুৰুষ বা মহিলাৰ দুয়োটা চকু একেলগে লৰে, তেন্তে সেয়া শুভ বুলি মনা হৈছে। ইয়াৰ অৰ্থ হ'ল গৃহলৈ প্ৰচুৰ পৰিমাণৰ অৰ্থৰ আগমন হ'ব। মানুহৰ হাতৰ তলুৱা খজুওৱাটো শুভ বুলি কোৱা হৈছে। জ্যোতিষ শাস্ত্ৰ মতে হাতৰ তলুৱা খজুৱাৰ অৰ্থ হ'ল আপোনাৰ জীৱনত ডাঙৰ কিবা এটা ভাল হ'বলৈ গৈ আছে। হাতৰ ৰেখা চাই যিদৰে ভৱিষ্যতৰ কথা ক'ব পাৰি, ঠিক সেইদৰে দাঁতৰ আকাৰ চায়ো মানুহ এজনৰ বিষয়ে জানিব পৰা যায়। জানিব পাৰি মানুহজনৰ ভৱিষ্যত কেনেকুৱা হ'ব। গতিকে আহক, এইবাৰ মানুহৰ দাঁতৰ গঠনৰ পৰা ভৱিষ্যতৰ কিছু কথা জানি লওঁ। শাস্ত্ৰ অনুসৰি যি পুৰুষৰ দাঁতৰ মাজত সুৰুঙা থাকে, তেনে মানুহৰ স্বভাৱ চৰিত্ৰ বহুত ভাল হয়। এনে মানুহক আপুনি ভৰসা কৰিব পাৰে। এনে মানুহে সদায় বেলেগৰ সুখৰ কাৰণে চিন্তা কৰা দেখা যায়। এনে মানুহৰ মনৰ কথা সোনকালে বুজি পাব পাৰি, বা এনে মানুহে আনক খুব সোনকালে বিশ্বাস কৰি লয় আৰু নিজৰ মনৰ কথা কৈ দিয়ে। এনে মানুহৰ ওচৰে পাজৰে সদায় ভাল শক্তিয়ে বাস কৰে। এইসকল মানুহে টকা পইচাৰ বাবে জীৱনত বহুত সংঘৰ্ষ কৰা দেখা যায়। সংঘৰ্ষ কৰিলেও কিন্তু এনে মানুহে সফলতা খুব সোনকালেই লাভ কৰে। এইসকল মানুহ বহুত বেছি মৰমীয়াল হয়। সকলোৰে লগত খুব সহজতে মিলি যাব পাৰে। এনে মানুহ ভাগ্যশালী হয়। এনে মানুহে জীৱনসংগীগৰাকীও মৰমীয়াল পায়। যি পুৰুষৰ দাড়ি নগজে, তেওঁলোকে জীৱনত বহুত কষ্ট কৰিবলগীয়া হয়। এনে মানুহে জীৱনৰ প্ৰথম পৰ্যায়ত বিফল হোৱা দেখা যায়। এনে মানুহে সোনকালে সফলতা লাভ কৰিব নোৱাৰে। এনে মানুহে জীৱনত অৰ্থৰ অভাৱত ভুগি থাকে। প্ৰিয় দৰ্শক, আশা কৰোঁ ভিডিঅ'টো চাই আপোনাৰ ভাল লাগিল। যদি এই কথাখিনি আপোনাক
অলপ হলেও উপকৃত কৰিছে বুলি ভাবিছে, যদি জ্যোতিষশাস্ত্ৰ আৰু ধৰ্মীয় শাস্ত্ৰৰ সৈতে জড়িত এই কথাৰ ওপৰত আপোনাৰ বিশ্বাস আছে, তেন্তে ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ কৰি কমেণ্টত আপোনাৰ মতামত প্ৰকাশ কৰিবলৈ নাপাহৰিব। আন এটা নতুন তথা জ্ঞানবৰ্ধক ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।